Hello friends, welcome to my channel. Apuni baru janene lipstick masor konto onkhor pora toyar hoy aru konbit mase 6 মাহ পৰ্যন্ত একো নোখোৱাকৈ থাকিব পাৰে শাৰ্ক মাছ পৃথিৱীত কিমান বছৰ ধৰি আছিল এই সকলোবোৰ কথা জানিবলৈ আপুনি মোৰ ভিডিওটো শেষলৈকে চাব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব সমগ্ৰ পৃথিৱীত প্ৰায় 30,000 মাছৰ প্ৰজাতি আছে বিভিন্ন ঠাইত ইয়াক বিভিন্ন নামেৰে জনা যায় আইউসিএন সমীক্ষাৰ মতে প্ৰায় 1173 বিধ মাছৰ প্ৰজাতি বিলুপ্তিৰ দিশত গৈ আছে মাছবিলাক সাধাৰণতে এটা দিশতে হাতৰা দেখা যায় কিন্তু ট্ৰিগাৰ মাছ ওলটা আৰু পালতা দুয়োটা দিশতে হাতৰা দেখা যায় শাৰ্ক মাছৰ প্ৰায় 30,000 দাঁত থাকে আৰু ই নিজৰ জীৱনকালত নিজৰ দাঁত নিজে খায় শাৰ্ক মাছ শুই থাকিলেও হাতুৰিব পাৰে যদি মাছে পানীত অক্সিজেন নাপায় তেতিয়া হলে মাছ পানীৰ ভিতৰত মৃত্যু পৰ্যন্ত হ'ব পাৰে শাৰ্ক মাছ পৃথিৱীত 40 কোটি বছৰ ধৰি আছে ডলফিন মাছ যেতিয়া শুই থাকে তেতিয়া মগজুৰ এটা অংশ বন্ধ হৈ থাকে আৰু আনটো অংশ সম্পূৰ্ণৰূপে কাম চলাই থাকে ব্লু হুৱেল মাছ 6 মাহ পৰ্যন্ত একো নোখোৱাকৈ থাকিব পাৰে আপোনালোকে শুনি আচৰিত হ'ব যে বেছিভাগ লিপষ্টিকে মাছৰ চৰ্বিৰ পৰাহে বনোৱা যায় আজিলৈকে এইখিনিয়ে যদি আপুনি মোৰ চেনেলটো চাই ভাল পাইছে তেনেহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু লাইক কমেন্ট আৰু শেয়াৰ কৰিব ধন্যবাদ